মানে মই আমাৰ সেন্ট্রেল কমিটিৰ তৰফৰ পৰা জানিব পাৰিলোঁ যে ডক্টৰ মণিগোপাল মহন্ত ছাৰে আমাক লগ কৰিব বিচাৰিছে। চ' মোৰ ঘৰ যিহেতু ধুবুৰীত, আজি আহিলে হয়তো মই লগ নাপালোঁ, সেইকাৰণে মই কালি ৰাতিয়ে মোৰ আহিবলগীয়া হ'ল। সেনেকৈ থাকি দিন বৰষুণত তিতি ৰ'দত পুৰি দিনটো থাকিলোঁ, কিন্তু আমাক কোনোৱে লগ নধৰিলে। আমাক সময়ৰ পিছত সময় দিলে, কিন্তু শেষত গৈ দিনটোৰ শেষত আমাক ক'লে যে আমাক লগ নকৰে। আমি যদি ডি ডাব্লিউ অফিচত যাওঁ, সিহঁতৰ পৰা কৈ দিয়ে আপোনালোকে ছেক্ৰেটেৰিয়েটত যাওক, তাতে গৈ কথা পাতক, আৰু ইয়াতে আহিলে কয় আপোনালোকে ডি ডাব্লিউত যাওক। এতিয়া আমি ক'ত যাম? আমি এতিয়া টেট বুলি শুনিলে আমাৰ এতিয়া শিক্ষামন্ত্ৰীয়ে কলে যে দ্বিতীয় পৰ্যায়ৰ নিযুক্তি দিয়া নহব, স্পষ্ট কৰি দিলে। এই বিষয়ত আপোনালোকৰ কিবা কবলগীয়া আছে? আপোনালোকে কিবা বিচাৰিব নেকি? শিক্ষামন্ত্ৰীৰ দাবী আছে নেকি বা কিবা অনুৰোধ আছে নেকি আপোনালোকৰ? হয় ছাৰ, অলপ আগতে বাইদেউ কোৱাৰ দৰে যে মেধাভিত্তিত হৈ আছে বিজ্ঞাপনৰ নিযুক্তি, মই সেইখিনি কথাক মই নস্যাত কৰিব বিচৰা নাই। কিন্তু আজি 2005, 2004, 2003 মেধা আৰু 2012, 2013, 2014, 2019, 2022 মেধাক যদি আপোনালোকে একেলগে ৰিজাই চায়, তেতিয়াহ'লে আমাক মাহীমাকৰ নজৰেৰে চোৱা হ'ব বুলি মই কওঁ। কাৰণ তেতিয়াৰ যিটো এডুকেশ্যন ছিষ্টেম আছিল আৰু আজিৰ এডুকেশ্যন ছিষ্টেমৰ মাজত ছাৰ দিন আৰু ৰাতিৰ পাৰ্থক্য। আমি এছে টাইপ কোৱেশ্যন এনচাৰ পঢ়িছিলোঁ, আমি গোটেই লিখিও হয়তো 10ৰ ভিতৰত আমাক 4 বা 5 মাৰ্ক দিছিল, কিন্তু আজি 80 মাৰ্কছৰ ভিতৰত পৰীক্ষা হয় আৰু গোটেইখিনি বেছিভাগ হয় অবজেক্টিভ টাইপ। আৰু এনেকুৱাও নিয়ম আছে যে লিখিলে এক্সামত যদি লিখে কিমান হয় কিবা মাৰ্ক দিব লাগিব। কেনেকৈ ছাৰ আমি এইটো কেনেকৈ ছাৰ একে হ'ব মাৰ্কছখিনি? সেই মাৰ্কছখিনি একে নহয়, তেতিয়াহ'লে কি ছাৰ দিনৰ পিছত দিন এনেকৈ টেপ পাতি যাব আৰু আমি বঞ্চিত হৈয়ে থাকিম? আৰু যদি নিয়মীয়াকৈ এন চি টিৰ যিটো নৰ্মছ আছে সেইখিনি যদি নিয়মীয়াকৈ পাতিলে হয়, নিশ্চয় আমি ইমান দিনে আমি আগতে টেট উত্তীৰ্ণ হ'লো হয়, আৰু হয়তো আমি পালো হয়, যিহেতু আমি 2021 পাইছোঁ তেতিয়াও পালো হয় আমি। ফাইজুল আলী, আৰু কি আপোনালোকৰ মৰ্মবেদনা আছে, আপোনালোকৰ দুখৰ কাহিনী বহুখিনি আছে, আপোনালোকক চৰকাৰে বহুত আশা দিলে, কিন্তু এই আশাবিলাক এতিয়া আপোনালোকৰ হতাশাত পৰিণত হৈছে, আৰু কি ক'বলগীয়া আছে? এতিয়া মানে কি, আমি শিক্ষামন্ত্ৰী ডাঙৰীয়াক এটা অনুৰোধ কৰিব বিচাৰিছোঁ যে প্ৰত্যেক বছৰে এন চি টিৰ ৰমছ পথে টেট উত্তীৰ্ণ হ'ব লাগে শিক্ষামন্ত্ৰীৰ বাচ্য। কিন্তু শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ যিটো মানে ৰিক্ৰুইটমেণ্ট প্ৰচেছ কমপ্লিট হৈ গ'ল, তাত মানে কিছুমান এন চি টিৰ নৰ্মছ মানে তেওঁলোকে হাইলাইট কৰিছে। নাম্বাৰ ওৱান, যিটো মানে অসমৰ যিটো এছ চি আৰ টি আছে, এছ চি আৰ টিৰ পৰা যিখিনি অ' ডি এল মোডত ডি এল এড কৰিব সুবিধা দিছিল, তাত কি আছিল যে এন চি টিৰ ফাৰ্ষ্ট নৰ্মছ আছিল তেওঁ হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব, তাৰ 50% মাৰ্কছ থাকিব লাগিব, তাৰ 2 ইয়াৰ্ছ টিচিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব। কিন্তু তাত দেখা গ'ল কি, 2018ত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, 2019ত সি ডি এল এড পাছ কৰিছে মাত্ৰ 1 ইয়াৰ্ছ। মানে যিটো পাঠ্যক্ৰম 2 বছৰীয়া কৰ্চ সেইটো এক বছৰতে কমপ্লিট কৰিলে, এইটো এন চি টি নৰ্মছ ভাইলেট হৈছে। সেইখিনি কেণ্ডিডেট কিন্তু এই লকডাউনত মানে গ্ৰেজুৱেশ্যন কৰিছে বা এনেকুৱা কৰি ইহঁতো মানে এতিয়া জব পাই গ'ল। মানে ডি এল এড কৰাৰ লগতে তেওঁলোকৰ 2 বছৰীয়া শিক্ষাগত অৰ্হতা লাগে, নহয় জানো? শিক্ষা দিয়াৰ সেইবিলাক একো নাই তাৰমানে? নাই নাই, 2 ইয়াৰ্ছ টিচিং এক্সপিৰিয়েঞ্চ লাগে আৰু পাঠ্যক্ৰমটো 2 বছৰীয়া, কিন্তু তেওঁলোকে মানে 1 ইয়াৰ্ছতো কমপ্লিট কৰি মানে টিচিং হিচাপে টিচাৰ হিচাপে মানে এপইণ্টমেণ্ট পালে। এতিয়া আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াক মানে এটাই ৰিকুৱেষ্ট যে আপোনালোকে, আপুনি কৈছে যে দ্বিতীয় পৰ্যায়ৰ নিযুক্তি নেদে, কিন্তু আমাৰ এটা কথা যে প্ৰত্যেকটো স্কুলত আৰ টি এক্ট মতে মানে এল পি স্কুলত 30:1 মানে 30জন ছাত্ৰৰ বিপৰীতে এজন শিক্ষক থাকিব লাগে। কিন্তু মানে আমি নিউজ পেপাৰ বা বাতৰি নিউজ চেনেল বা বাতৰি কাকতত পঢ়ি আছোঁ প্ৰায় 3500 স্কুল, 3500 স্কুল এজনীয়া শিক্ষকেৰে চলি আছে, আৰু 316 স্কুলত মানে এজনো শিক্ষক নাই। আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ যিটো মানে বাজেট স্পেচ, বাজেট স্পেচতো মানে কৈছে যে 10,000 পোষ্ট মানে ভেকেণ্ট আছে। এই ভেকেণ্ট পোষ্টখিনিত মানে আমাক টেট পৰীক্ষা পতাৰ আগতেই, কণ্ডাক্ট টেট এক্সাম কণ্ডাক্ট কৰাৰ আগতে ভেকেণ্ট পোষ্টখিনিত মানে আমাক নতুনকৈ এডভাৰটাইজ এটা দিব লাগে। নতুনকৈ এডভাৰটাইজ দি মানে আমাৰ যিখিনি প্ৰায় মানে 49,000 কেণ্ডিডেট ৰৈ গৈছে তাক মানে এপ্লাই কৰি মানে এপ্লাই কৰাৰ সুযোগ এটা দিব লাগে, এপ্লাই কৰাৰ আৰু এটা সুযোগ দিব লাগে বুলি আপোনালোকৰ আৰ্জি আছে বৰ্তমান।